স্বাগতম জনাইছো নিউজ কেনল স্টুডিওত মৰস্মিতা গোস্বামী। আৰম্ভণিতে ব্ৰেকিং নিউজ। 2021 বৰ্ষৰ HSLC আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে। HSLC পৰীক্ষাত উত্তীৰ্ণৰ হাৰ হৈছে 93.10%, ছাত্ৰৰ উত্তীৰ্ণৰ হাৰ 93.34%, ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ হৈছে 92.90%। HSLCত মুঠ পৰীক্ষাৰ্থী 426,553, 10,348 শিক্ষাৰ্থীৰ ডিষ্টিংচন লাভ, 20,092 শিক্ষাৰ্থী পাইছে ষ্টাৰ মাৰ্ক। প্ৰথম বিভাগত উত্তীৰ্ণ 88,521, দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে 160,298, তৃতীয় বিভাগত 148,313 উত্তীৰ্ণ, মুঠ 396,132 পৰীক্ষাৰ্থী উত্তীৰ্ণ হৈছে পৰীক্ষাত। 26 শিক্ষাৰ্থীৰ ফলাফল প্ৰকাশ হোৱা নাই এতিয়ালৈকে। 2020 চনত উত্তীৰ্ণৰ হাৰ আছিল 64.80%, বাক্সা জিলাত সৰ্বোচ্চ উত্তীৰ্ণৰ হাৰ 98.91%, উত্তীৰ্ণৰ হাৰত 98.09%ৰে দ্বিতীয়ত আছে ডিব্ৰুগড় জিলা। আৰু পূৰ্বতে কৈ এই মুহূৰ্তত আপোনালোকক লৈ গৈছো নগাঁৱলৈ। নীলোৎপল বৰা আছে আমাৰ সৈতে। নীলোৎপল, আপোনাৰ কাষলৈ আহিছো। আৰু এতিয়া HSLC আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফলসমূহ ঘোষণা কৰা হৈছে আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে উত্তীৰ্ণৰ হাৰ 93.10%। নগাঁৱত কেনেধৰণৰ ফলাফল দেখিবলৈ পোৱা গৈছে নীলোৎপল? নিশ্চয় ৰশ্মিতা, যি এক বহু প্ৰত্যাশিত ক্ষণ হাইস্কুল শিক্ষক পৰীক্ষাৰ ফলাফল বুলি ক'লে, আৰু আমি বৰ্তমান উপস্থিত আছোঁ বৰ্তমান নগাঁৱৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। আৰু এটা কথা ক'ব লাগিব যে নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এইবাৰ 100% উত্তীৰ্ণ হৈছে আৰু প্ৰতি বছৰে ইয়াত ভাল ফলাফল হয়। ইয়াত প্ৰতিবাৰে 100% উত্তীৰ্ণ হয়। আৰু আমাৰ লগত অধ্যক্ষা দিলীপ লস্কৰ বাইদেউ আছে। বাইদেউ, আপোনাক দীপালী দীপিকা লস্কৰ বাইদেউ আছে। বাইদেউ, আপোনাক শুভেচ্ছা জনাইছোঁ। 100% ফলাফল ইয়াৰ পূৰ্বেও হয়, এইবাৰে নহয়, কিয় আগতেও হয় আমাৰ ৰিজাল্ট। আমি তুলনামূলকভাৱে এইবাৰ আমাৰ এটা ল'ৰাই আমি পজিশ্যন পোৱাৰ এটা আশা কৰিছিলোঁ। অৱশ্যে এইবাৰ বস্তু ভালেই আছিলে। তুলনামূলকভাৱে আমি যেনেধৰণে ৰিজাল্ট লাষ্ট 3 ইয়াৰ্ছত হৈছে সেইধৰণে আমাৰ ৰিজাল্ট হৈছে। বাইদেউ, চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ যিসমূহ ভাল বিদ্যালয় আছে সেইসমূহ বিদ্যালয়ৰ ভিতৰত নগাঁও চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয় এখন প্ৰতি বছৰে ভাল ফলাফল লাভ কৰি আহিছে। ইয়াৰ পূৰ্বে একেলগে 4 জনলৈকে ইয়াৰ পৰা স্থান লাভ কৰিছে, তেনেকুৱাও এটা খন আহিছিলে। গতিকে যি বৰ্তমান দেখিবলৈ পোৱা গৈছে, এইবাৰ কৰোণাৰ সময়, সকলোৰে এক দুৰ্যোগৰ সময়ত যি এক প্ৰত্যাশা আছিলে, যি আশা আছিলে, আৰু উচ্চ মাধ্যমিক হাইস্কুল শিক্ষা পৰীক্ষাৰ ফলাফল বুলি ক'লে সকলোৱে আশাৰে বাট চাই ৰয়। এইবাৰ তেনে যদিও কোনো ধৰণৰ বেছি ব্যগ্ৰতা দেখিবলৈ পোৱা নাই, যদিও তথাপিও কিন্তু সকলোৰে আশা এটা আছিলে। কিমানজন ডিষ্টিংচন পাইছে ইয়াত? আমাৰ ডিষ্টিংচন 10 জনে পাইছে। বিগত বৰ্ষতো আমাৰ তেনেদৰেই পাইছে। আৰু ষ্টাৰ পাইছে আমাৰ 10 জনে, 35 জনে আমাৰ ফাৰ্ষ্ট ডিভিজন পাইছে, 56 জনে আমাৰ ছেকেণ্ড ডিভিজন পাইছে, আৰু 10 জনে আমাৰ থাৰ্ড ডিভিজন পাইছে। সকলোখিনি উত্তীৰ্ণ? আমাৰ সকলোখিনি 101 জনে আমাৰ পৰীক্ষা দিছিলে, 101 জনে উত্তীৰ্ণ হৈছে। আৰু এইবাৰ অৱশ্যে আমাৰ টাৰ্গেটেই কৰিছিলোঁ আমি 100% উত্তীৰ্ণৰ কাৰণে। বিগত বৰ্ষৰ পৰা আমি টাৰ্গেট কৰিছিলোঁ। আমাৰ এটা ল'ৰা ভাল ল'ৰা আছিলে, যিটো ল'ৰাক আমি অকণমান আশা কৰিছিলোঁ, সেইধৰণে আমাৰ তাৰ যত্নও লোৱা হৈছিলে। গতিকে আমি ৰিজাল্টটো লৈ পেলাই আমি সন্তুষ্ট। আৰু কৰোণা কাল নহ'লেও হয়তো আমাৰ এই ৰিজাল্টেই আমি দিব পাৰিলোঁহেঁতেন, আমাৰ ছাত্ৰসকলে এনেধৰণৰ ফলাফলেই হ'লহেঁতেন। কিন্তু বাইদেউ, আপোনাক মই তথাপি জানিব বিচাৰিছোঁ, ৰিজাল্টটোৰে সন্তুষ্ট নিশ্চয়কৈ 100% ৰিজাল্ট উত্তীৰ্ণ ভাল কথা, কিন্তু তথাপিও আপোনালোকে স্থান পাব বুলি এজন ছাত্ৰই ভাবিছিলে। এইবাৰ যিহেতু স্থানৰ ব্যৱস্থা নাই, কিন্তু বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে কিন্তু সেই যি সপোন থাকে হাইস্কুল শিক্ষা পৰীক্ষাত স্থান লাভ কৰাৰ, সেই সপোনৰ পৰা কিন্তু বঞ্চিত হ'ল, নহয় জানো? এই সপোনৰ পৰা বঞ্চিত হৈছে, কিন্তু ক'ব নোৱাৰোঁ, এইটো আমি দুখ কৰি লাভ নাই, কাৰণ এইটো আৰম্ভণি। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ গোটেই জীৱনটো পৰি আছে, তেওঁলোকৰ এই অতিমাৰী সময়ত আমি যে এই ৰিজাল্টটো চৰকাৰ সেৱাই খুব যত্ন সহকাৰে ৰিজাল্টটো দিব পাৰিছে, সেইটোৱেই ডাঙৰ কথা বুলি ভাবিছোঁ। কাৰণ তেওঁলোকে এখন কলেজত এডমিশ্যনৰ কাৰণেহে এইটো নম্বৰৰ প্ৰয়োজন। গতিকে মই ভাবোঁ তেওঁলোকৰ জীৱনৰ আৰম্ভণিটো, আৰু হয়তো কোনো ষ্টুডেণ্টে ভাবাৰ দৰে নম্বৰ নাপাবও পাৰে বেলেগ বেলেগ অনুষ্ঠানত, কিন্তু মই নাভাবোঁ যে তাৰ কাৰণে ছাত্ৰসকলে মনত দুখ বা তেওঁলোক হতাশ হোৱা উচিত। আশা কৰিম আমাৰ সেৱাৰ আৰু এটা ব্যৱস্থা ৰাখিছে, যিসকলে আজিৰ এই ৰিজাল্টত তেওঁলোক সন্তুষ্ট নহ'ব, তেওঁলোকে 5 আগষ্টৰ পৰা 12 আগষ্টৰ ভিতৰত ফৰ্ম ফিল আপ কৰিব পাৰিব নতুনকৈ পৰীক্ষা দিবৰ কাৰণে। গতিকে যিসকলে নিজৰ ৰিজাল্টটো পুনৰ এবাৰ তেওঁলোকে নিজকে টেষ্ট কৰিব বিচাৰে, তেওঁলোকে নিশ্চয় এই পৰীক্ষাটোত অৱতীৰ্ণ হ'ব পাৰিব। আৰু মই আশা ৰাখিছোঁ যে ছাত্ৰসকল হতাশ নহয়, তেওঁলোকে অনাগত দিনত এই নম্বৰটো যিটো পাইছে সেইটোৰ পৰা আৰু আগুৱাই যাবলৈ তেওঁলোকে যত্ন কৰিব। আৰু যিহেতু এইটো এটা এডমিশ্যনৰ কাৰণেহে তেওঁলোকক প্ৰয়োজন হয় ইন ফিউচাৰো, গতিকে মই হতাশ নহৈ তেওঁলোকে নিজে নিজে নিজৰ
কোনোবাই সায়েন্স পঢ়িব, কোনোবাই আৰ্টছ পঢ়িব, যোনে যি ভাল পায় সেই ষ্ট্ৰীমত আগুৱাই গৈ নিজৰ লাইফটো ভবা ধৰণে গঢ় দিয়া উচিত বুলি মই ভাবোঁ। নিশ্চয় ধন্যবাদ বাইদেউ। ৰশ্মিতা, আমি এটা কথা ক'ম যে নগাঁৱৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়, যিখন বিদ্যালয়ৰ কথা হয়তো নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাইকিয়া, সমগ্ৰ অসমৰ শিক্ষা জগতত এইখন বিদ্যালয়ৰ এটা নাম আছে। একেলগে চাৰিজনলৈকে ছাত্ৰই এইখন বিদ্যালয়ৰ পৰা স্থান লাভ কৰিছিলে। চৰকাৰী বিদ্যালয়ৰ যি সময়ত চৰকাৰী বিদ্যালয়ক লৈ ব্যাপক সমালোচনা চলিছিলে, সেই সময়তো কিন্তু এনে কিছু বিদ্যালয়ে কিন্তু চৰকাৰী খণ্ডৰ সুনাম অব্যাহত ৰাখিছিল আৰু এইবাৰ 100% উত্তীৰ্ণ হৈছে। 93% ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান এইবাৰ সফলতা লাভ কৰিছে। তাৰ ভিতৰত কিন্তু নগাঁৱৰ চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয় কিন্তু 100% উত্তীৰ্ণৰে বৰ্তমান তেওঁলোকে সাফল্যৰ যি হাঁহি তেওঁলোকে বৰ্তমান যি সাফল্য লাভ কৰিছে। আৰু নিশ্চয়কৈ নগাঁৱৰ আন আন বিদ্যালয়সমূহতো যথেষ্ট কেইখন বিদ্যালয়তো যথেষ্ট ভাল ফলাফল হৈছে। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে সন্তুষ্ট নহয় এই ৰিজাল্টক লৈ, তেওঁলোকে 5 আগষ্টৰ পৰা 12 আগষ্টলৈ সেৱাই যিটো নতুন ব্যৱস্থা ৰাখিছে, তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব, নিজকে নিশ্চয়তা আবেদন কৰিব পাৰিব। ধন্যবাদ জনাইছোঁ নীলোৎপল নগাঁৱৰ পৰা। নীলোৎপলে দেখুৱালে যে নীলোৎপলে চৰকাৰী উচ্চতৰ মাধ্যমিকৰ যি বালক বিদ্যালয় আছিল তাত ইতিমধ্যে 100% উত্তীৰ্ণ হৈছে আৰু তাতেলৈ সাফল্য বা তাতেলৈ ইতিমধ্যে যথেষ্ট উৎসাহী হৈ পৰিছে তাৰ শিক্ষকসকল। সমান্তৰালভাৱে হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে। হাই মাদ্ৰাছাৰ উত্তীৰ্ণ হাৰ 93.9%। আৰু এই মুহূৰ্তত হীৰক যদি মানক আছে আমাৰ সৈতে, হীৰক আপোনাৰ কাষলৈ আহিছোঁ। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে প্ৰথমবাৰলৈ এইবাৰ হাইস্কুল শিক্ষাৰ্থী পৰীক্ষাত এনেধৰণে ফলাফল ঘোষণা কৰা হৈছে য'ত 93% উত্তীৰ্ণ হাৰ দেখিবলৈ পোৱা গৈছে। হীৰক, হয় ৰশ্মিতা, যিহেতু এইবাৰ বিকল্প মূল্যায়নে যিহেতু এইবাৰ যিহেতু ফলাফল ঘোষণা কৰা হৈছে, মই ক'ব বিচাৰিম যে যোৱাবাৰতকৈ এইবাৰ 30% অধিক উত্তীৰ্ণ হৈছে। অৰ্থাৎ যোৱাবাৰ 63.85% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছিল, কিন্তু এইবাৰ যদি চাবলৈ যায় আপুনি 93.10% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে। অৰ্থাৎ উত্তীৰ্ণ হাৰ যথেষ্ট গুণে বৃদ্ধি পাইছে। কিন্তু তাৰ পৰিলক্ষিত চাব যায় এইবাৰ মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা আছিল 426,553 আৰু ইয়াৰে উত্তীৰ্ণ হৈছে 397,132 ছাত্ৰ ছাত্ৰী। আৰু যিহেতু এই ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত প্ৰথম বিভাগত যদি প্ৰথম বিভাগৰ সংখ্যা যদি চাব যায় 2020 বৰ্ষত যদি চাব যায় 2020 বৰ্ষত 40,000 প্ৰথম বিভাগ 40,000 ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিল, কিন্তু এইবাৰ প্ৰথম বিভাগৰ উত্তীৰ্ণ সংখ্যা 88,521 অৰ্থাৎ বহু দুগুণ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। আৰু ঠিক একেদৰে দ্বিতীয় বিভাগত উত্তীৰ্ণ সংখ্যা 160,298 আৰু তৃতীয় বিভাগৰ উত্তীৰ্ণ সংখ্যা হৈছে 148,313। অৰ্থাৎ এইবাৰ যদি চাব যায় অনুতীৰ্ণ সংখ্যা কেৱল 7% হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে, অৰ্থাৎ 7% কমে দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ সেইবাৰ যে বিশেষকৈ দুটা বিশেষকৈ গুৰুত্ব প্ৰদান কৰিছিল, যিহেতু যিখন বিশেষজ্ঞ কমিটি গঠন কৰা হৈছিল, সেই বিশেষজ্ঞ কমিটিয়ে দুটা বিষয় উত্থাপন কৰিছিল যে তেওঁলোকে কেনেদৰে বিকল্প মূল্যায়ন কৰিব পাৰি। প্ৰথমটো বিকল্প মূল্যায়ন আছিল যে তেওঁলোকে যি ইউনিট টেষ্টৰ মাৰ্ক আছে বা যি প্ৰি টেষ্ট অৰ্থাৎ যি কোৱা হয় যে মেট্ৰিকৰ আগত প্ৰি টেষ্ট হয় সেই প্ৰি টেষ্টৰ মাৰ্কছ ভিত্তি কৰিছিল। আৰু যিবোৰ বিদ্যালয়ত প্ৰি টেষ্ট পতা নাছিল তেওঁলোকে নৱম শ্ৰেণীৰ মাৰ্কছ আৰু সেইবাৰ অধীনত যিবোৰ পৰীক্ষা হৈছিল সেই পৰীক্ষা মাৰ্কছসমূহ তেওঁলোকে চোৱা হৈছিল আৰু তাৰে ভিত্তিত মূল্যায়ন কৰা হৈছিল। যদি চাব যায় যিহেতু 31 তাৰিখৰ সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছিল, কিন্তু 31 জুলাই পূৰ্বে তেওঁলোকে ফলাফল ঘোষণা কৰিবলৈ সমৰ্থ হৈছে। কিন্তু সেই হিচাপে যদি CBSE ক্ষেত্ৰত চাব যায়, CBSE কিন্তু ক্ষেত্ৰত কিন্তু এতিয়ালৈকে ফলাফল কেতিয়া ঘোষণা কৰিব সেই মুহূৰ্তলৈকে কোনো ধৰণৰ তথ্য বা কোনো ধৰণৰ এতিয়ালৈকে তথ্য প্ৰকাশ কৰা হোৱা নাই। এক প্ৰকাৰে চাব যায় এয়া সেৱাৰ ক্ষেত্ৰত এক সফলতা বুলি ক'ব লাগিব। তেওঁলোকে 20-25 দিনৰ ভিতৰত সকলো যি ফলাফলৰ প্ৰস্তুতি সেই প্ৰস্তুতি সম্পূৰ্ণ কৰিছিল। আৰু যিখন তেওঁলোকৰ বিশেষজ্ঞ কমিটি আছিলে সেই বিশেষজ্ঞ কমিটি 5 তাৰিখে তেওঁলোকৰ প্ৰথমখন সভা হৈছিল আৰু 5 তাৰিখৰ পিছত তেওঁলোকে 7 তাৰিখে নিৰ্ধাৰণ কৰিছিল যে কেনেদৰে তেওঁলোকে মাৰ্কিং কৰিব লাগিব। আৰু সেই মাৰ্কিং তেওঁলোকে পৰ্যায়ক্ৰমে তেওঁলোক যিবোৰ SI আছিলে স্কুল ইন্সপেক্টৰ বা অন্যান্য যিবোৰ শিক্ষক শিক্ষয়িত্ৰী আছিল তেওঁলোকে এখন কমিটি গঠন কৰি দিছিল যে পুনৰীক্ষণ কমিটি সেই ফলাফল ঘোষণা কৰিছিল। আৰু মই ক'ব বিচাৰিম যে মাজতে যিহেতু কিছুমান এনে বিদ্যালয় আছিল যিবোৰ বিদ্যালয়ত কোনো ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হোৱা নাছিল বা প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা নাছিলে, কোনো বছৰে কোনো ৰেকৰ্ড নাছিলে, সেই বিদ্যালয়সমূহৰ প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা সংখ্যা বৃদ্ধি পাইছিল। কিন্তু তাৰ পৰিলক্ষিত সেৱাই কৈছিল যে যিখন কমিটি আছিলে বা যিখন সেই কমিটিসমূহে পুনৰ তেওঁলোকে মাৰ্কছবোৰ দিব লাগিব, অৰ্থাৎ সেই কথাটো আছিলে 22 জুনৰ কথাটো। আৰু সেই এনেদৰে তেওঁলোকে 22 জুনৰ পিছতে তেওঁলোকে তৎপৰ হৈ পৰিছিল আৰু তাৰপিছতে দেখিব পৰা গৈছিল যে তেওঁলোকে সেই মাৰ্কছসমূহ পুনৰ নিৰীক্ষা নিৰ্ধাৰণ কৰি আকৌ তেওঁলোকে মাৰ্কছসমূহ দিছিল। আৰু এক প্ৰকাৰ যদি ক'ব যায় এইবাৰ ছাত্ৰ ছাত্ৰীৰ উত্তীৰ্ণ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে। আৰু এই ক্ষেত্ৰত ক'ব বিচাৰিম যে
যিবোৰ ছাত্ৰ ছাত্ৰী অসন্তুষ্ট বা তেওঁলোকে যিবোৰ ছাত্ৰ ছাত্ৰী হয়তো তেওঁলোকে ভাবিছে মনা বিচৰা তেওঁলোকে মাস্ক পোৱা নাই তেন্তে তেওঁলোকে পুনৰ পৰীক্ষাত বহিব পাৰিব তেওঁলোকৰ বাবে অনলাইন পৰ্টেল খুলি দিয়া হৈছে পাঁচ আগষ্ট বা বাৰ আগষ্টলৈকে সেই অনলাইন পৰ্টেলটো খোলা হৈছে অনলাইন পৰ্টেলত তেওঁলোকে নিজৰ প্ৰপত্ৰ পূৰণ কৰিব পাৰিব পৰীক্ষাৰ বাবে আৰু পৰীক্ষা যিহেতু কোভিড মহামাৰী হ'লেও পৰীক্ষা যিহেতু যোৱা অহা বছৰ যি হ'ব লাগে অহা বছৰ শিক্ষা বিভাগে পৰীক্ষা অনুষ্ঠিত কৰিব বুলি কৈছে আৰু কিন্তু এই ক্ষেত্ৰত এটা কথা চাব লাগিব যে যেতিয়া এইখন যিখন মাৰ্কশ্বীট আছে মূল্যকৰ মূল্যায়ন কৰাৰ যিখন মাৰ্কশ্বীট আছে সেই মাৰ্কশ্বীটখন কিন্তু যিখন পুনৰ পৰীক্ষা অনুষ্ঠিত কৰিব সেই মাৰ্কশ্বীটখনৰ লগত কোনো ধৰণৰ সামঞ্জস্য নাথাকিব অৰ্থাৎ সেই যোনখন দ্বিতীয়বাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব যিজন ছাত্ৰ বা ছাত্ৰীয়ে সেই মাৰ্কশ্বীটখনে প্ৰযোজ্য হ'ব সমগ্ৰ তেওঁলোকৰ কেৰিয়াৰ বাবে আৰু যিসকল অসন্তুষ্ট তেওঁলোকে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই তেওঁলোকে পৰীক্ষাত বহিব পাৰিব কিন্তু যি শেহতীয়াভাৱে ফলাফল ঘোষণা কৰিলে বিকল্প পদ্ধতিৰে যি এইবাৰ প্ৰথমবাৰৰ বাবে যদি চাব যায় শিক্ষা ইতিহাসত প্ৰথমবাৰৰ বাবে এনেধৰণৰ ফলাফল ঘোষণা কৰিছে সেই ঘোষণাত ফলাফলত দেখিব পোৱা যায় যে 93% অধিক ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে এয়া এক প্ৰকাৰ ভাল খবৰ বুলি ক'ব লাগিব আৰু সেইবাৰ যিহেতু নিৰ্ধাৰিত যি সময় দিছিলে সেই সময়ৰ পূৰ্বে যিহেতু ফলাফল ঘোষণা কৰিবলৈ সমৰ্থ হোৱা দেখিবলৈ পোৱা গৈছে হিৰক আৰু 93% উত্তীৰ্ণৰ হাৰ এবাৰ 93.10% নিশ্চিতভাৱে এক ভাল খবৰ অসমৰ বাবে ধন্যবাদ জনাইছোঁ হিৰক আপোনালৈ আমি ইতিমধ্যে জনাইছোঁ নিউজ 18 দৰ্শকসকলক যে 2021 বৰ্ষৰ হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফলসমূহ ইতিমধ্যে ঘোষণা কৰা হৈছে য'ত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে যিসমূহ চৰকাৰী স্কুল আছিল সেইবিলাকত ইতিমধ্যে উত্তীৰ্ণ হাৰ যথেষ্ট ভাল হোৱা দেখিবলৈ পোৱা গৈছে উত্তীৰ্ণৰ হাৰ এবাৰ 93.10% ছাত্ৰ উত্তীৰ্ণৰ হাৰ 93.34% আৰু ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ 92.90%। খবৰ দি যাওঁ নিউজ কেনৰ সময় হৈছে বিৰতিৰ। আৰু ইতিমধ্যে আমি জনাইছোঁ যে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু এই মুহূৰ্তত আপোনালোকক লৈ যাবলৈ ওলাইছোঁ সঞ্জীৱ লাহনৰ কাষলৈ লক্ষীমপুৰত উপস্থিত আছে সঞ্জীৱ আপোনাৰ কাষলৈ আহিছোঁ লক্ষীমপুৰৰ ফলাফল হাৰ কেনেকুৱা দেখিবলৈ পোৱা গৈছে সঞ্জীৱ হয় ৰশ্মিতা আমাৰ দৰ্শকসকলক আমি লক্ষীমপুৰৰ ফলাফলৰ বিষয়ে জনাব বিচাৰিছোঁ লক্ষীমপুৰত এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ শিক্ষাৰ্থী আছিল 18,749 আৰু তাৰে ভিতৰত মাত্ৰ 338 ফেইল কৰিছে মই পুনৰ কৈছোঁ যে লক্ষীমপুৰৰ পৰা ছাত্ৰ ছাত্ৰী আছিল 18,749 আৰু তাৰে ভিতৰত 338 ফেইল কৰিছে আৰু যিসকল উত্তীৰ্ণ আছে তেওঁলোকৰ ভিতৰত হ'ল ডিষ্টিংচন নম্বৰসহ উত্তীৰ্ণ হৈছে 446 আৰু ষ্টাৰ মাৰ্কসহ উত্তীৰ্ণ হৈছে 892 আৰু প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে 3,813 ছেকেণ্ড বিভাগত উত্তীৰ্ণ হৈছে 7,610 আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হৈছে 6,988 আৰু ৰশ্মিতা দেখিবলৈ পোৱা গৈছে যে লক্ষীমপুৰত উত্তীৰ্ণ হাৰ যথেষ্ট ভাল মাত্ৰ ফেইল কৰিছে 338 ছাত্ৰ ছাত্ৰীয়ে ফেইল কৰিছে আৰু তেওঁলোক কিয় ফেইল কৰিলে কেনেকৈ ফেইল কৰিলে হয়তো সকলোৱে গম পাইছে কিন্তু উত্তীৰ্ণ হাৰ যথেষ্ট ভাল আৰু মই পুনৰ উল্লেখ কৰিম যে ডিষ্টিংচন নম্বৰসহ পাছ কৰিছে 446 ছাত্ৰ ছাত্ৰীয়ে ডিষ্টিংচন নম্বৰসহ পাছ কৰিছে আৰু অৱতীৰ্ণ হোৱাৰ কথা আছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাত 18,749 আৰু মই বৰ্তমান উপস্থিত আছোঁ লক্ষীমপুৰ জিলাৰ অন্যতম এখন অতি অগ্ৰণী শিক্ষানুষ্ঠান লালুক উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত আছোঁ আৰু লালুক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ফলাফল যথেষ্ট ভাল আৰু মোৰ লগত একাংশ ছাত্ৰ ছাত্ৰী আছে শিক্ষক আছে তেওঁলোকৰ ফলাফল লৈছে আৰু তেওঁলোকৰ মনৰ কথা আমি পোনে পোনে জানিবলৈ যাম প্ৰথমতে মই ছাত্ৰ ছাত্ৰীসকলৰ লগত কথা পতাৰ যত্ন কৰিম ফলাফল চালানে পালা কেনেকুৱা কি হৈছে ভালেই হৈছে কোন বিভাগত পাৰ্চেণ্টেজ কিমান পাৰ্চেণ্টেজ গম পোৱা নাই নহয় জানো অৱতীৰ্ণ নম্বৰ হেৰি পালা নে ৰিজাল্ট পালা হয় পাইছোঁ হয় মোৰ পাৰ্চেণ্টেজ মই গম পোৱা মানে মোৰ 95.8 হৈছে আৰু ভাল লাগিছে হয়তো যিহেতু আৰু পৰীক্ষা হোৱাহেঁতেন নিশ্চয় আৰু ভাল লাগিলেহেঁতেন যিহেতু কভিডৰ কাৰণে পৰীক্ষাটো নহ'ল তথাপি ভাল লাগিছে আৰু পৰীক্ষা হোৱাহেঁতেন ইয়াতকৈ ভাল কিবা এটা আশা আছিলে যদিও এতিয়া নিয়তিৰ ইচ্ছা গতিকে ইয়াতে মই ভাল পাইছোঁ আৰু আগৰ যাতে মোৰ যি পৰীক্ষা আহি আছে যিটো হাই ছেকেণ্ডেৰী পৰীক্ষা হ'ব তাৰ কাৰণে মই প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু এটা কথা সুধোঁ মাজতে যে আমি বহু ছাত্ৰ ছাত্ৰী লগ পাইছোঁ বহুতে আশংকা প্ৰকাশ কৰিছে বহুত সন্তুষ্ট নহয় তেওঁলোকে কৈছে যে যদি আমি অন্তিম যি 3 মাহ টেষ্ট পৰীক্ষাৰ পিছত 3 মাহত যেনেকৈ পঢ়া হয় সেইখিনি পঢ়ি যদি পৰীক্ষা দিব পাৰিলেহেঁতেন তেতিয়াহ'লে আৰু ভাল ৰিজাল্ট বা টেষ্টতকৈ ভাল ৰিজাল্ট কৰিব পাৰিলেহেঁতেন আৰু তোমাৰ মতে কি ভাবা যিটো তোমাৰ ভাল পাৰ্চেণ্টেজ এতিয়া আমি অভিনন্দন জনাইছোঁ আৰু কেনেকুৱা ভাবা এতিয়া যিটো পাৰ্চেণ্টেজ পাইছা তাতকৈ ভাল হ'লহেঁতেন নে চাগে হ'লহেঁতেন হয় কাৰণ আমাৰ এজন ছাত্ৰই টেষ্টৰ পিছত আটাইতকৈ পঢ়াৰ যিটো ঢৌ বা পঢ়াৰ যিটো
লয়, সেই লয়টো আমাৰ যি মাষ্টৰ বা শিক্ষকসকলে দেখুৱাই দিয়ে আৰু তেখেতসকলে তেতিয়া পিছতহে অনুভৱ কৰে টেষ্টৰ পিছত যে হয় এইটোৱে সময় আমাৰ পঢ়াৰ, আৰু এই তিনিমাহতে যদি উঠি পৰি নালাগো তেন্তে আমাৰ সময় উকলি যাব, আৰু এই সময়টোৰ পঢ়াৰ ফলে পাইগৈ পৰীক্ষাৰ সময়ত বা ৰিজাল্টৰ সময়ত সেই আনন্দটো ল'ব পৰা যায়। আৰু মোৰ ক্ষেত্ৰতো মই নিশ্চয় ক'ব পাৰিম যে মই যদি আৰু টেষ্টৰ পিছত যদি মই পঢ়িবলৈ পালোহেঁতেন বা 11 মে'তেই পৰীক্ষা হ'লহেঁতেন তেন্তে নিশ্চয় মই ইয়াতকৈও ভাল ফলাফল এটা দেখুৱাব পাৰিলোহেঁতেন। যদিও মই আজিৰ ফলাফলত অত্যন্ত সুখী কাৰণ পৰীক্ষা নিদিয়াকৈও তেনে এটা ফলাফল পাইছোঁ, আৰু এই ফলাফলটো এইকাৰণে ভাল লাগিছে যে এইটো ৰেকৰ্ড বেছ ফলাফল হয়, 9 আৰু 10ৰ ৰেকৰ্ড বেছত, এইটো এনেই বা আনুমানিক ফলাফল নহয়। হয়, ৰেকৰ্ড বেছ ফলাফল, কিন্তু আৰু এটা কথা, এইবাৰ হয়তো এই তোমালোকৰ যিটো বেটছ, তোমালোকৰ যিখিনি তোমালোকৰ লগত যিখিনি পৰীক্ষা দিছে তেওঁলোকৰ মাজত পজিশ্যন নাই, ষ্টেণ্ড যিটো কৰিব লাগে বা যিটো আনন্দ থাকে ষ্টেণ্ড কৰাৰ পিছত, ষ্টেণ্ডৰ কথা ঘোষণা কৰাৰ পিছত সেইটো এবাৰ নাই, সেই কথাত কিবা আক্ষেপ থাকি গ'ল নেকি? হয়, এইটো থাকিবই, কাৰণ আমাৰ স্কুলৰ পৰা বুলি নহয় গোটেই অঞ্চলৰ পৰা এজন স্কুলৰ ছাত্ৰ, যিসকল ছাত্ৰ থাকে, যিসকলৰ কিছুমান পাৰদৰ্শিতা থাকে বা দক্ষতা থাকে, সেইসমূহ দেখুৱাবলৈ তেখেতসকল এইবাৰ বিফল হৈছে বুলি ক'ব পাৰি লাগিব। আৰু আমাৰ যিসমূহ মা দেউতাই সুযোগ দিছিলে সেই সুযোগসমূহ আমি মানে তেখেতসকলক সেই উপহাৰ দিব নোৱাৰিলোঁ যিখিনি পঢ়াৰ সুযোগ দিছিলে। আকৌ কথা পাতিম, আৰু ছাত্ৰ ছাত্ৰী আছে, আমি কথা পতা যতনে কি ক'বা যে আকৌ যদি এইবাৰ ফলাফলত সন্তুষ্ট নহয় তেতিয়াহ'লে পুনৰ বিশেষ পৰীক্ষা বহিবৰ কাৰণে সুযোগ দিছে, কথাটো গম পাইছা চাগে, কিবা বিবেচনা কৰিবা নেকি? কৰিম যদি হেৰি, যদিহে ছেপ্টেম্বৰত পৰীক্ষা পাতে তেনেহ'লে হেৰি কৰিম, কিন্তু যদিহে কয় যে 2022 হ'লেও পৰীক্ষা পাতিম বুলি যদি কৈছে তেনেহ'লে 2022 যদি অলপ অসুবিধা হ'ব পাৰে, কাৰণ আমি যদি বেলেগ শাখাত পঢ়ি থাকোঁ পিছত যদি একেকেইটা পঢ়িব লগা হয় আকৌ জটিলতা সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। মই শিক্ষক আছে কথা পতা যত্ন কৰিছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ স্কুলৰ ফলাফল অত্যন্ত ভাল আমি দেখিছোঁ, যথেষ্ট ভাল পাৰ্চেণ্টেজ, যিটো পদ্ধতিত মূল্যায়ন কৰা হ'ল আৰু ভাল হ'লহেঁতেন নেকি যদি পৰীক্ষা পাতিলেহেঁতেন, বা আপোনাৰ মনত কিবা খোকোজাত আহি গ'ল নেকি? মোৰ এটা মানে হেৰি, খোকোজাত থাকিলে কেনেকৈ, যদি পৰীক্ষা পাতিলেহেঁতেন তেতিয়াহ'লে আমাৰ এতিয়া ডিষ্টিংচনৰ পজিশ্যনটো মানে আমাৰ 5টাই পাইছে, কিন্তু আমাৰ ডিষ্টিংচন আৰু 2টামানে পালে হয়, আৰু ষ্টাৰো আমাৰ 5টাই পাইছে, ষ্টাৰ আমাৰ আৰু 2টামানে পালেহেঁতেন। হয়, এতিয়া আকৌ সেইসকল যিসকল থাকি গ'ল, যিসকল ছাত্ৰ ছাত্ৰী থাকি গ'ল, তেওঁলোকক বিশেষ পৰীক্ষাটোত অৱতীৰ্ণ কৰাৰ কথা এইটো মানে সুবিধা দিছে, কিবা বিবেচনা কৰিব চাগে, নিশ্চয় এইটো এটা সুবিধাই। অঁ, ভাল ল'ৰা ছোৱালীকেইটাই নিশ্চয় দিবলৈ চেষ্টা কৰিব যদি কোনোবা বাদ পৰিছে, আৰু যিসকলে দিবলৈ ইচ্ছা কৰে তেওঁলোকে দিব পাৰিব। হয়, বাৰু যাই কি নহওক, কিয় বহু বাধা বিঘিনি নেওচি কোভিড মহামাৰীৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ ফলাফল অৱশেষত আহিল, যিসকল উত্তীৰ্ণ হৈছে সেইসকলক, মোৰ লগত উপস্থিত আছে ছাত্ৰ ছাত্ৰী, অভিভাৱক, বিভিন্ন দল সংগঠনৰ, অসম জাতীয়তাবাদী ছাত্ৰ যুৱ ছাত্ৰ পৰিষদৰ লখিমপুৰ জিলা সম্পাদক, মই আপোনাৰ পৰা জানিব বিচাৰিম কি জনাব, কি ক'ব যে বহু বিতৰ্ক, বহু তৰ্ক, বহু আলোচনা হ'ল পৰীক্ষাৰ আগে আগে, শেষত ৰিজাল্টটো আহিল। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিসকল ছাত্ৰ ছাত্ৰীয়ে অতি আশাৰী বাচ্চা আছিলে তেওঁলোকৰ আজি ফলাফল ঘোষণা কৰিলে। আমি লখিমপুৰ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ লখিমপুৰ জিলা সমিতিৰ তৰফৰ পৰা সমূহ ছাত্ৰ ছাত্ৰীলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ, আৰু আমি আশা ৰাখিছোঁ সকলোৱে ভাল ফলাফল অনাগত দেখাব পঢ়াব। হয় ৰশ্মিতা, মই ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু দল সংগঠনৰ মানুহৰ লগত কথা পাতিবলৈ যত্ন কৰিলোঁ, তেওঁলোকে সকলোৱে অভিনন্দন জনাইছে, কিন্তু ছাত্ৰ ছাত্ৰী যিসকল অৱতীৰ্ণ হোৱাৰ কথা আছিলে পৰীক্ষাত, অৱশেষত ফলাফলটোহে তেওঁলোকে পালে বিশেষ মূল্যায়নৰ যোগেদি, তেওঁলোকৰ মাজত কিন্তু এতিয়াও মনটো ফৰকাল নহয়, তেওঁলোকৰ মনত এতিয়াও খোকোজা এটা আছে, তেওঁলোকে আশা কৰিছিলে যদি পৰীক্ষা অনুষ্ঠিত কৰিলেহেঁতেন হয়তো আৰু ভাল ফলাফল আহিলেহেঁতেন। মই শিক্ষক এজন আছে কথা পতা যতন, ছাৰ কি ক'ব যে এই মুহূৰ্তত ফলাফল যিটো আহিছে ছাত্ৰ ছাত্ৰীসকলে মানি ল'ব লাগিবই কাৰণে মানি লৈছে নেকি, তেনেকুৱা হৈছে নেকি বিষয়টো? নহয়, আপোনালোকৰ যোগেদি আমি সমূহ ছাত্ৰ ছাত্ৰী আজি ৰিজাল্টত যিখিনি উত্তীৰ্ণ হৈছে সেই ছাত্ৰ ছাত্ৰীসকলক আমি ধৈৰ্য ধৰিবলৈ কৈছোঁ, কাৰণ কি যিহেতু তেওঁলোকে আমি যি নহওক ল'ৰা ছোৱালীখিনিয়ে ছাত্ৰ ছাত্ৰীখিনিয়ে কিন্তু আশানুৰূপ ৰিজাল্ট এটা তেওঁলোকে গ্ৰহণ কৰিব পৰা নাই, কাৰণ ক্লাছ 9ত এজন ছাত্ৰ যিমান পঢ়ে তাৰপিছত মেট্ৰিকৰ যেতিয়া প্ৰি বোৰ্ড ফাইনেলটো, প্ৰি বোৰ্ড যিটো আমাৰ প্ৰি ফাইনেল এছেছমেণ্ট বুলি কয়, তাৰপিছত ল'ৰা ছোৱালীয়ে যথেষ্ট পঢ়ে আৰু তাৰপিছতে ভাল ৰিজাল্টো হয়। তাৰ প্ৰমাণস্বৰূপে আমাৰ বিদ্যালয় আপোনালোকে গম পাইছে যোৱা বছৰ হায়াৰ ছেকেণ্ডেৰীত আমাৰ ষ্টেণ্ড কৰিছে, এইবছৰ আমি বহুত আশা কৰিছিলোঁ 2-3টা ল'ৰাৰ ওপৰত, আমি নাম এতিয়া নকওঁ যিহেতু, ইমান আশা কৰিছিলোঁ কাৰণ ইমানেই ভাল পঢ়িছিলে আৰু তেওঁলোকৰ ৰিজাল্টো যথেষ্ট আমাৰ টেষ্টত ভাল ৰিজাল্ট কৰিছিলে, গতিকে আমি আচলতে বিদ্যালয় শিক্ষকসকলে কোনো শিক্ষকে আচলতে এইটো সহজভাৱে কিন্তু উপায় নাই, সকলোৰে সন্তুষ্টি নাই আচলতে ফলাফলত। আমি ধন্যবাদ জনাইছোঁ সঞ্জীৱ আপোনালৈ, লখিমপুৰৰ পৰিৱেশ দেখুৱালে, আৰু উত্তীৰ্ণৰ হাৰ এবাৰ যথেষ্ট বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে চৰকাৰী খণ্ডৰ বিদ্যালয়সমূহত, সকলোকে আমি অভিনন্দন জনাইছোঁ। আমি পোনপটীয়া সম্প্ৰচাৰ অন্যান্য প্ৰান্তৰ পৰা অব্যাহত ৰাখিম, তাৰ বাবে লৈ লৈছোঁ এটি সৰু বিৰতি।
Northeastern Steel, Iman Strong, Jay.